নিদিবি জানো পৰীক্ষাটো ডাঙৰ পৰীক্ষা পাতিছে চৰকাৰে বাৰু এই পঢ়িছা মাৰ পিছে পাৰিবি নাই চাকৰি পাব এখনে আৰু ককা আমি দুয়োটাই দিম বায়েও দিব ময়ো দিম তহঁত কোনে কিমান পঢ়িছা চাওঁ বাৰু ৰ হেৰি নহয় মই প্ৰশ্ন কেইটা সুধিম কেইটামান সুধিম তহঁতি উত্তৰ দিবি দেই সেই সহজৰ পৰা আৰম্ভ কৰো বা স্বাধীন ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী কোন আছিলে বা কোন মানুহ জীয়াই জীয়াই মাৰিবি দেই কেলে জৱাহৰলাল নেহেৰুহে ই বাৰু পাইছে বাৰু তই মালতী তই কি কয় বিকাশ কাইলৈ পৰীক্ষাত নালাগে থাকে পৰীক্ষা দিবলৈ কোৱে নোৱাৰি বিদেশখন তাই তেন্তে কচোন বাৰু এই অসমৰ জাতীয় ফল কি বুলি ঘোষণা কৰিলে বাৰু অলপ দিনৰ আগত

কচোন বাৰু অসমৰ জাতীয় গছ কি আৰু অসমৰ চৰাই কি কওঁ হ'ব তহঁতি পাৰিলে গম পাম আৰু এহ মোৰ মনত আছিলে পাহৰি গৈছো একদম পেটত আছে মুখত নাই মানে সিমানে অকণ ভাবিলো ভাব পুৰা সময় দিছো ভাবি লৈ জানিম আৰু তহঁতি এ ডি আৰ পৰীক্ষা পাছ কৰিবি আৰু হেৰি ধুনীয়াকৈ চাকৰিও ল'বি আৰু

নহয় পাৰিবি যে লগাই নাই পৰীক্ষাত মৰিলো আৰু উত্তৰকেইটা কৈ দিছো বাৰু ৰ জাতীয় গছ হৈছে হুলুং গছ আৰু জাতীয় চৰাইটো হৈছে দেও হাঁহ তহঁতি আৰু কি কৰিবি কৰিবি আৰু দেই তইনো পাৱ কি তেতিয়াহ'লে অংশ যদি নোৱা ৰিজনিং নেকি সেইটো নোৱে নোৱা ইংৰাজী নোৱ পাৱ কি তই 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 পৰীক্ষা দি ফালিবিগে তই